যদি আপুনি এতিয়ালৈকে ইনকাম সাৰ্টিফিকেটখন বনোৱা নাই তেন্তে আপোনাৰ বাবে আহিছে সুখবৰ এতিয়া আপুনি মোবাইলৰ জৰিয়তে আপোনালোকে ইনকাম সাৰ্টিফিকেট ঘৰতে বহি বনাব পাৰিব লগে আপোনালোকে লাভ কৰিব পাৰিব ইনকাম সাৰ্টিফিকেটখন সো ফ্ৰেন্ডছ আপোনালোকে কেনেকৈ ইনকাম সাৰ্টিফিকেটৰ বাবে আবেদন কৰিব পাৰিব ইয়াৰ লগতে আপোনালোকে কেনেকৈ ডাউনলোড কৰিব পাৰিব লগতে আপোনালোকৰ কি নথিপত্ৰৰ প্ৰয়োজন হ'ব কিমান টকা খৰচ হ'ব মই এইটো ভিডিঅ'ত আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আৰু জনাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব প্ৰথম ভিডিঅ'ৰ ডেসক্ৰিপচনত এটা লিংক দিছো সেই লিংকত ক্লিক কৰি আপুনি ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দিছে লুকিং ফৰ এ পাৰ্টিকুলাৰ সাৰ্ভিস সাৰ্চ হেয়াৰ দি আছে ইয়াত আপুনি লিখিব ইনকাম সাৰ্টিফিকেট লিখাৰ পাছত আপুনি এই সাৰ্চ আইকনত ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ তিনিটা অপচন আহিব ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে প্ৰথম যিটো অপচন আছে সেইটো হল পাহাৰীয়া এলেকাত যিসকলে বসবাস কৰে সেইসকলৰ বাবে তাৰ পাছত আপুনি চাব পাৰিব দ্বিতীয় নম্বৰ অপচন যিটো আছে সেইটো ৰেভিনিউ এণ্ড ডিজাস্টাৰ মেনেজমেণ্ট সিস্টেমৰ এটো সাৰ্কেল অফিচাৰ হয় ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে পাছত আপুনি চাব পাৰিব ইয়াত দিছে কাৰ্বি আংলং অট'নমাছ কাউন্সিল ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এইটো আৰু ওপৰৰ এইটো আপোনাৰ নহয় আপোনালোকে মাজৰ যিটো আছে সেইটো ৰেভিনিউ অফিচাৰ এইটো আপোনালোকে এপ্লাই কৰিব ইয়াত আপুনি এপ্লাই ক্লিক কৰিব দ্বিতীয় নম্বৰ অপচনত আপোনালোকে ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব ইয়াত গাইডলাইনছ আৰু ৰিকমেণ্ডছ দি আছে ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ইয়াত আপুনি পঢ়ি গোটেইখিনি তথ্য আপোনালোকে জানিব পাৰিব ইয়াত প্ৰথম আপোনালোকক জনাই দিও ইয়াত আপুনি চাব পাৰিব 30 টকা আপোনাৰ মাত্ৰ 10 টকা এটা খৰচ হ'ব লগতে ইয়াত আপুনি চাব পাৰিব কি ডকুমেণ্টছৰ আপোনাৰ প্ৰয়োজন হ'ব ইয়াত দি আছে এতিয়া আপোনালোকে চাব পাৰিব ইয়াত দিছে এপ্লাই আপুনি এপ্লাই ডাইৰেক্টলি ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব এতিয়া যদি আপুনি এই তিনিটা গ্ৰুপৰ হয় তেন্তে আপোনালোকে আপোনাৰ আইডি পাছৱৰ্ড এন্টাৰ কৰি আপুনি লগইন কৰিব আৰু যদি আপুনি এই তিনিটা গ্ৰুপৰ নহয় তেন্তে আপুনি তলত আহিব ইয়াত দিছে লগইন ৰেজিষ্ট্ৰেচন ইয়াত আপুনি ক্লিক কৰিব পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব ইয়াত আপুনি চাব পাৰিব এটা অপচন দি আছে নিউ ইউজাৰ ইয়াত আপুনি সাইন আপ কৰিবলৈ নিউ ইউজাৰত আপোনালোকে ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব এতিয়া আপুনি প্ৰথম চাব পাৰিব ইয়াত দিছে মোবাইল নম্বৰ ইয়াত আপোনাৰ মোবাইল নম্বৰটো এন্টাৰ কৰিব পাছত জেন্ডাৰ ওটিপিত ক্লিক কৰিব জেন্ডাৰ ওটিপিত ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইল ফোনত ওটিপি আহিব সেইটো ইয়াত এন্টাৰ কৰিব পাছত ভেৰিফাই ওটিপিত ক্লিক কৰিব তাৰ পাছত আপোনাৰ মোবাইল নম্বৰটো ৰেজিষ্টাৰ সাকসেসফুল হৈ যাব ইয়াৰ পাছত দিছে গিভ ইট নেম ইয়াত আপোনাৰ নামটো লিখিব ইউজাৰ নেম ইয়াত ৰাখিব পাছত আপোনাৰ পাছৱৰ্ডটো ইয়াত ৰাখিব এই ইউজাৰ নেম আৰু পাছৱৰ্ডৰ জৰিয়তে আপোনালোকে লগইন কৰিব সেই কাৰণে আপোনাৰ মনত ৰাখিব ইউজাৰ নেম আৰু পাছৱৰ্ডটো তাৰ পাছত আকৌ আপুনি কনফাৰ্ম কৰিব ইয়াত আপোনাৰ পাছৱৰ্ডটো আকৌ এন্টাৰ কৰিব পাছত দিছে জেন্ডাৰ ইয়াত ক্লিক কৰি আপুনি ইয়াত ক্লিক কৰাৰ পাছত পুৰুষ হলে প্ৰথম অপচন সিলেক্ট কৰিব মহিলা হলে দ্বিতীয় অপচন আপোনাৰ সিলেক্ট কৰিব পাছত আপুনি তলত আহিব ইয়াত দিছে ডেট অফ বাৰ্থ এই তিনিটা বক্সত আপোনাৰ জন্ম তাৰিখ লিখিব ইয়াৰ পাছত দি আছে পাৰ্সোনাল মেছেজ ইয়াত আপোনাৰ নামটো লিখিলে হ'ব আপুনি লগইন কৰাৰ পাছত আপোনাৰ সন্মুখত মেছেজটো ফ্লেশ হ'ব সেই কাৰণে ইয়াত আপোনাৰ নামটো লিখিলে হ'ব পাছত দি আছে কেপচা ইয়াত আপোনালোকে কেপচা অংকটো শুদ্ধ আনসাৰ উলিয়াই ইয়াত এন্টাৰ কৰিব পাছত এই সৰু বক্সত টিক কৰিব সাইন আপত ক্লিক কৰিব ইয়াৰ পাছত আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো ক্ৰিয়েট সাকসেসফুল হৈ যাব এতিয়া আপুনি ইয়াৰ পৰা বেক আহিব বেক আকৌ এইটো পেজলৈ অহাৰ পাছত ইয়াত আপোনাৰ ইউজাৰ নেম এন্টাৰ কৰিব পাছত আপোনাৰ পাছৱৰ্ডটো এন্টাৰ কৰিব পাছত সৰু বক্সত টিক কৰিব পাছত আপুনি সাইন ইনত ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব যদি আপোনাৰ ডকুমেণ্টছ খিনি ডিজিটেলৰ লগত লিংক আছে তেন্তে আপোনালোকে প্ৰচিডত ক্লিক কৰিব আৰু যদি লিংক নাই তেন্তে আপুনি স্কিপত ক্লিক কৰিব স্কিপত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ফৰ্মখন খোল খাই যাব ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে তাৰ পাছত এতিয়া প্ৰথম আপোনালোকে চাব পাৰিব ইয়াত দিছে ইম্পৰ্টেন্ট এতিয়া আপুনি চাব পাৰিব 7 দিনৰ ভিতৰত আপোনালোকে এই সাৰ্টিফিকেটখন লাভ কৰিব পাৰিব ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে আপুনি এপ2 পৰ্টেলৰ পৰা আপোনালোকে 7 দিনৰ ভিতৰত ডাউনলোড কৰিব পাৰিব পাছত আপুনি চাব পাৰিব পিএফসি সাৰ্ভিসত আপোনাক মাত্ৰ 10 টকা এটা খৰচ হ'ব ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ইয়াৰ পাছত আপুনি তলপিনে আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত আপোনাৰ কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব লগতে আপুনি চাব পাৰিব গোটেইখিনি ডকুমেণ্টছ আপোনালোকে 1 MB ভিতৰত আপোনালোকে আপলোড কৰিব লাগিব এতিয়া প্ৰথম ইয়াত দি আছে ল্যাঙ্গুৱেজ ইয়াত আপোনালোকে ইংলিছ আৰু অসমীয়া তেনেকৈ ৰাখিব পাছত আপুনি তলত আহিব ইয়াত আপুনি চাব পাৰিব ইয়াত দি আছে এপ্লিকেণ্ট নেম ইয়াত আপোনাৰ নামটো লিখিব পাছত দি আছে এপ্লিকেণ্ট জেন্ডাৰ ইয়াত ক্লিক কৰি যাৰ বাবে আপুনি ইনকাম সাৰ্টিফিকেটখন বনাই আছে সেইজন যদি পুৰুষ হয় তেন্তে মেল সিলেক্ট কৰিব আৰু ফিমেল হলে দ্বিতীয় অপচন আপোনালোকে সিলেক্ট কৰিব পাছত দি আছে ফাদাৰ্স নেম তেওঁৰ পিতাৰ নাম কি ইয়াত লিখিব পাছত দি আছে ইয়াত আপোনাৰ মোবাইল নম্বৰটো অটোমেটিকলি আহিব ইয়াত ইমেইল দিলে দিব পাৰে আৰু যদি নিদিয়ে তেন্তে একো নাই পাছত দি আছে পেন কাৰ্ড নম্বৰ এইটো আপোনালোকে দিলে দিব পাৰে নিদিলে একো নাই মই ইয়াত ৰঙা ষ্টাৰ দিয়াখিনি আপোনালোকক ফিল আপ কৰি দেখুৱাম ৰঙা ষ্টাৰ দিয়াখিনি আপোনালোকে ফিল আপ কৰিব লাগিব আৰু বাকিখিনি যদি আপোনালোকে এৰি দিয়ে বা ফিল আপ কৰে তেন্তে একো নাই পাছত আপুনি চাব পাৰিব ইয়াত দিছে ৰিলেশনশিপ ইয়াত দিছে ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত এতিয়া আপুনি কাৰ বাবে বনাই আছে আপোনাৰ ৰিলেশনত কি লাগে সেইটো ইয়াত আপোনালোকে সিলেক্ট কৰিব যেনে মই মোৰ সন্তানৰ বাবে বনাই আছো সেই কাৰণে মই ইয়াত এনেকুৱা সিলেক্ট কৰিছো আপুনি আপোনাৰ বেলেগ কৰিব পাৰে পাছত আপুনি চাব পাৰিব ইয়াত দিছে ৰিলেটিভ নেম ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত ইয়াত আপুনি চাব পাৰিব ৰিলেটিভ জনৰ টাইটেল কি ইয়াত আপোনালোকে এনেকৈ সিলেক্ট কৰিব ৰিলেটিভ জনৰ টাইটেল সিলেক্ট কৰাৰ পাছত ইয়াত আপোনাৰ ৰিলেটিভ জনৰ নাম লিখিব ইয়াত আপোনাৰ দেউতাৰ নামটো লিখিব পাছত আপুনি চাব পাৰিব ইয়াত দিছে সোৰ্স অফ ইনকাম দিছে ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ ইনকামটো কেনেকৈ হয় ইয়াত আপুনি চাব পাৰিব বহুকেইটা অপচন দি আছে ইয়াৰ মাজত আপোনাৰ যোনটো হয় সেইটো সিলেক্ট কৰিব যেনে মোটিভেশ্যন আছে লেবাৰ আছে বিজনেছ আছে সাৰ্ভিস আছে পেনশন আছে ইয়াৰ পৰা আপোনাৰ যোনটো হয় সেইটো আপোনালোকে সিলেক্ট কৰিব যেনে মই লেবাৰ মই একো নকৰো এনেকৈ মই সিলেক্ট কৰিছো আপুনি আপোনাৰ বেলেগ কৰিব পাৰে পাছত দি আছে অকুপেশ্যন আপুনি কি কাম কৰে সেইটো ইয়াত আপোনালোকে লিখিব পাছত দি আছে টোটেল এনুৱেল ইনকাম ইয়াত আপুনি চাব পাৰিব মুঠ বাৰ্ষিক উপাৰ্জন আপোনাৰ বছৰত কিমান টকা উপাৰ্জন হয় সেইটো ইয়াত আপুনি লিখিব ইয়াত আপুনি 80,000তকৈ আপোনালোকে বেছি লিখিব লাগিব 1 লাখতকৈ আপোনালোকে অধিক লিখিব লাগিব যদি আপুনি এজন ষ্টুডেন্ট হয় তেন্তে আপোনালোকে 1 লাখতকৈ অধিক আপোনালোকে লিখিব 2 লাখতকৈ অধিক আপোনালোকে নিলিখিব আপুনি 1 লাখ বা 2 লাখৰ ভিতৰত আপোনালোকে ৰাখিব ইয়াত আপোনাৰ বছৰৰ এনুৱেল ইনকামটো আপোনালোকে ইয়াত লিখিব পাছত আপুনি তলপিনে আহিব অহাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত দিছে এড্ৰেছ লাইন 1 ইয়াত আপোনাৰ কমপ্লিট ঠিকনাখিনি লিখিব পাছত দি আছে এড্ৰেছ লাইন 2 ইয়াত আপুনি বেলেগ এড্ৰেছ আপোনাৰ লিখিব পাৰে আৰু যদি নিলিখে তেন্তে একো নাই পাছত ষ্টেট এনেকুৱা থাকিব পাছত দি আছে ডিস্ট্ৰিক্ট ইয়াত ক্লিক কৰি আপোনালোকে আপোনাৰ ডিস্ট্ৰিক্টৰ নাম সিলেক্ট কৰিব পাছত তলত আহিব ইয়াত দি আছে সাব ডিভিজন
ইয়াত আপোনাৰ সাব ডিভিশনৰ নাম আপুনি প্ৰথম পাই যাব সেইখন সিলেক্ট কৰিব পাছত দি আছে সাৰ্কল অফিস ইয়াত আপোনাৰ এৰিয়াৰ যিখন সাৰ্কল অফিস আছে সেই সাৰ্কল অফিসৰ নাম ইয়াত পাই যাব ইয়াৰ পৰা আপোনালোকে সিলেক্ট কৰিব পাছত ইয়াত দি আছে মৌজা ইয়াত আপোনাৰ মৌজা নামটো সিলেক্ট কৰিব লিখিব পাছত দি আছে ভিলেজ টাউন ইয়াত আপোনাৰ গাঁৱৰ নামটো লিখিব আৰু চহৰত বসবাস কৰিলে টাউনৰ নামটো লিখিব পাছত দি আছে পুলিচ ষ্টেচন ইয়াত আপোনাৰ থানাৰ নামটো লিখিব পাছত পোষ্ট অফিসৰ নামটো ইয়াত লিখিব পিন কোড ইয়াত লিখিব ইয়াৰ পাছত তলত আহিব ইয়াত দি আছে সেভ এণ্ড নেক্সট আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি তলপিনে আহিব এতিয়া আপোনাৰ ডকুমেন্টছখিনি আপুনি আপলোড কৰিব লাগিব ডকুমেন্টছখিনি আপলোড কৰোঁতে ইয়াত আপুনি চাব পাৰিব প্ৰথম দি আছে এড্ৰেছ প্ৰুফ ইয়াত আপুনি সিলেক্টত ক্লিক কৰিব প্ৰথম অপচন সিলেক্ট কৰিব পাছত আপুনি এড্ৰেছ প্ৰুফৰ বাবে এখন ডকুমেন্টছ দিব আপোনাৰ আধাৰ কাৰ্ড ভোটাৰ আইডি কাৰ্ড পেন কাৰ্ড এনেকুৱা ধৰণৰ ডকুমেন্টছখিনি আপোনালোকে দিব পাৰিব আপুনি ব্ৰাউজাৰত ক্লিক কৰি সেইখন আপুনি 1 মিনিটৰ ভিতৰত আপোনালোকে পিডিএফত আপলোড কৰিব তাৰ পাছত দি আছে আইডেন্টি প্ৰুফ আপুনি আইডেন্টি প্ৰুফৰ বাবে আন এখন ডকুমেন্টছ আপোনাৰ দিব লাগিব ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত প্ৰথম অপচন সিলেক্ট কৰিব পাছত আপুনি আইডেন্টি প্ৰুফৰ বাবে আপোনালোকে আপোনাৰ আধাৰ কাৰ্ড নহলে ভোটাৰ আইডি কাৰ্ড নহলে আপোনালোকে পেন কাৰ্ড যিকোনো এখন ডকুমেন্টছ আপোনাৰ দিব পাৰে ৰেশন কাৰ্ডও দিব পাৰিব আপুনি ব্ৰাউজাৰত ক্লিক কৰি সেইখন আপুনি পিডিএফত আপলোড কৰিব পাছত দি আছে ল্যান্ড ৰেভিনিউ ৰিচিপ্ট আপুনি ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত প্ৰথম অপচন সিলেক্ট কৰিব পাছত আপোনাৰ মাটিৰ খাজনা ৰচিদ যিখন আছে সেইখন আপোনালোকে আপলোড কৰিব আপোনাৰ মাটিৰ যিখন খাজনা ৰচিদ আছে সেইখন আপোনালোকে আপোনাৰ মোবাইল ফোনৰ পৰা পিডিএফত আপলোড কৰিব পাছত আপুনি তলত আহিব ইয়াত দি আছে স্যালাৰি স্লিপ এতিয়া যদি আপোনাৰ স্যালাৰি স্লিপ নাই ইয়াত স্যালাৰি স্লিপ যদি আপোনাৰ নাই তেন্তে আপোনালোকে এইটো এৰিব পাৰে ইয়াত ৰঙা চেট দিয়া নাই তাৰ পাছত ইয়াত আপোনালোকে স্যালাৰি স্লিপ হিচাপত আপোনালোকে এখন দি দিব যদি আপুনি এজন ষ্টুডেন্ট হয় তেন্তে আপোনাৰ যিখন স্কুলৰ মাহিলী ফিজ ৰিচিপ্ট আছে সেইখন আপোনালোকে দিব পাৰিব নহলে আপোনাৰ কাৰেন্ট বিল নহলে আপোনাৰ গেছ কানেকশন বিল আপোনালোকে দিব পাৰিব স্যালাৰি স্লিপ হিচাপত পাছত আপুনি চাব পাৰিব ব্ৰাউজাৰ ইয়াত ক্লিক কৰি আপুনি 1 MB ভিতৰত সেইখন আপোনাৰ আপলোড কৰিব পাছত দি আছে এনি আদাৰ ডকুমেন্টছ ইয়াত আপুনি ক্লিক কৰিব প্ৰথম অপচন সিলেক্ট কৰিব পাছত আপুনি ব্ৰাউজাৰত ক্লিক কৰি আপুনি যিকোনো এখন ডকুমেন্টছ আপোনাৰ দিব পাৰে সেইখন আপুনি আপলোড কৰিব আপোনাৰ মোবাইল ফোনৰ পৰা পাছত আপুনি তলত আহিব ইয়াত দি আছে সেভ এণ্ড নেক্সট আপুনি ইয়াত ক্লিক কৰিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব ইয়াত আপুনি আপোনাৰ কমপ্লিট প্ৰিভিউ পাই যাব ইয়াত আপুনি সুন্দৰকৈ চেক কৰি ল'ব যদি আপোনাৰ লাগে একেবাৰে সঠিক আছে তেন্তে তলত আহিব যদি আপুনি কোনো কাস্টমাৰৰ বাবে আবেদন কৰি আছে তেন্তে প্ৰিন্টত ক্লিক কৰি কাস্টমাৰৰ হাতত এখন দি দিব আৰু যদি আপোনাৰ নিজৰ বাবে কৰি আছে তেন্তে আপোনালোকে ইয়াত প্ৰিন্টত ক্লিক কৰি এখন সেভ কৰি আপোনাৰ মোবাইল ফোনত ৰাখি ল'ব পাছত দি আছে মেক পেমেন্ট আপুনি ইয়াত ক্লিক কৰিব পাছত আপুনি তলপিনে আহিব তলপিনে হৰ পাছত ইয়াত দি আছে পেমেন্ট গেটৱে ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ইয়াত আপুনি ক্লিক কৰিব পাছত আপুনি ইয়াৰ পৰা আপুনি যিকোনো এখন বেংক আপোনালোকে সিলেক্ট কৰিব আপোনাৰ বেংক নহয় আপুনি এই বেংকত পেমেন্ট কৰিব পাছত আপুনি এগ্ৰিত ক্লিক কৰিব ইয়াৰ পাছত আপুনি প্ৰসিড ফৰ পেমেন্টত ক্লিক কৰিব পাছত আপুনি এই জিআৰএন নাম্বাৰটো কপি নোট কৰি ৰাখি ল'ব এই নাম্বাৰৰ জৰিয়তে আপুনি আপোনাৰ ইনকাম সাৰ্টিফিকেটখন ডাউনলোড কৰিব পাছত আপুনি ক্লোজত ক্লিক কৰিব ইয়াৰ পৰা আপোনালোকে ৰিফ্ৰেশ নকৰিব বেক নকৰিব নহলে আপোনাৰ ফৰ্মখনৰ ডাটা লষ্ট হৈ যাব পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি তলপিনে আহিব অহাৰ পাছত আপুনি টাৰ্মছত ইয়াত আপুনি টাৰ্মছ কণ্ডিশ্যন একচেপ্ট কৰিব ইয়াত আপুনি এইটো বক্সত ক্লিক কৰিব এইটো বক্সত ক্লিক কৰাৰ পাছত আপুনি তলত আহিব এগ্ৰিত ক্লিক কৰিব এগ্ৰিত ক্লিক কৰাৰ পাছত আপুনি তলপিনে আহিব তলপিনে অহাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে পে বাই পেমেন্ট গেটৱে দি আছে ইয়াত ক্লিক কৰি আপোনালোকে 40 টকা এটা আপোনাৰ মোবাইল ফোনৰ পেটিএম গুগল পে ফোন পেৰ জৰিয়তে আপোনালোকে কৰিব পাৰিব 40 টকা এটা পেমেন্ট কৰাৰ পাছত আপোনাৰ ফৰ্মখন ফাইনালি সাবমিট হৈ গৈছে আপোনাৰ পেমেন্টটো সাকসেস হৈ যাব যদি কিবা কাৰণত আপোনালোকে পেমেন্ট কৰিব নোৱাৰে তেন্তে আপোনালোকে ইয়াৰ পৰা বেক আহি যাব মই ইয়াত আপোনালোকক দেখুৱাম লগতে যদি ইয়াত আপোনাৰ পেমেন্টটো সাকসেস হৈ যায় তেন্তে আপোনাক একো কৰিব নালাগে আপোনাৰ যিটো জিআৰএন নাম্বাৰ দিয়া হৈছিল সেই জিআৰএন নাম্বাৰ জৰিয়তে এতিয়া আপোনাৰ ইনকাম সাৰ্টিফিকেটখন আপোনালোকে কেনেকৈ ডাউনলোড কৰিব পাৰিব আগলৈ কোনো প্ৰসেছ নাই আপোনালোকে কেৱল মাত্ৰ ইয়াত ক্লিক কৰি আপোনালোকে 40 টকা এটা পেমেন্ট কৰিব পেমেন্ট কৰাৰ পাছত আপোনাক একো কৰিব নালাগে আপোনাৰ জিআৰএন নাম্বাৰৰ জৰিয়তে আপোনালোকে ইনকাম সাৰ্টিফিকেটখন এতিয়া আপোনালোকে ডাউনলোড কৰিব পাৰিব এতিয়া আপোনালোকে ইনকাম সাৰ্টিফিকেটখন কেনেকৈ 7 দিনৰ পাছত আপোনালোকে ডাউনলোড কৰিব মই ইয়াত আপোনালোকক দেখুৱাম এতিয়া যদি আপুনি কিবা কাৰণত আপোনাৰ পেমেন্টটো কৰিব পৰা নাই বা আপুনি যদি আপোনাৰ ইনকাম সাৰ্টিফিকেটখন ডাউনলোড কৰিব বিচাৰে তেন্তে আপোনালোকে আকৌ হোম পেজলৈ আহিব ইয়াত অহাৰ পাছত আপুনি তলত আহিব ইয়াত দি আছে লগইন আপুনি লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ পাছত যদি আপুনি ইয়াত লগ আউট হৈ যায় তেন্তে আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ডটো এন্টাৰ কৰি আকৌ লগইন কৰিব আৰু যদি আপোনাৰ লগইনটো আছে তেন্তে আপুনি তলপিনে আহিব তলপিনে অহাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত আপোনাৰ ড্যাশবোৰ্ডটো আপোনাৰ মাই এপ্লিকেশনত ইয়াত আপোনাৰ ড্যাশবোৰ্ডটো আহি যাব যে আপুনি ইয়াত কিমান ফৰ্ম এপ্লাই কৰিছিল সেইখিনি ইয়াত আহিব যেনে ইয়াত আপুনি চাব পাৰিব মই ইনকাম সাৰ্টিফিকেটৰ বাবে আবেদন কৰিছিলো ইয়াত আপুনি চাব পাৰিব ইনকাম সাৰ্টিফিকেট আছে ইয়াত আপুনি চাব পাৰিব এই ইনকাম সাৰ্টিফিকেটখনৰ যদি কিবা কাৰণত আপোনাৰ পেমেন্টটো নহয় তেন্তে আপুনি চাব পাৰিব মোৰ পেমেন্টটো পেন্ডিংত আছে আপোনাৰ এনেকুৱা আহিব যদি কিবা কাৰণত পেন্ডিংত গুচি যায় যদি আপুনি পেমেন্টটো কৰিব পৰা নাই আপুনি ৰিট্ৰাই পেমেন্টত ক্লিক কৰি আকৌ আপুনি পেমেন্ট কৰিব পাৰিব আৰু যদি আপোনাৰ পেমেন্টটো সাকসেস হৈ যায় তেন্তে ইয়াত আপোনাৰ ডাউনলোড অপচন আহিব 7 দিন পাছত আপুনি ইয়াত ডাউনলোডত ক্লিক কৰি আপোনালোকে আপোনাৰ ইনকাম সাৰ্টিফিকেটখন 7 দিন পাছত আপুনি ডাউনলোড কৰিব পাৰিব সো फ्रेंड्स আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে মই আপোনাৰ গোটেইখিনি ডাউট ক্লিয়াৰ কৰিছো লগতে আপোনাক কমপ্লিট প্ৰসেছখিনি দেখুৱাইছো যে আপোনালোকে ইনকাম সাৰ্টিফিকেটৰ বাবে কেনেকৈ আবেদন কৰিব পাৰিব যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপোনালোকে নিশ্চয় মোক কমেন্টত জনাব সো फ्रेंड्स আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল আৰু ভিডিঅ'ৰ ডেসক্ৰিপচনত মোৰ টেলিগ্ৰাম চেনেলৰ লিংক দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিব সেই চেনেলত মই গোটেইখিনি আপডেট দি থাকো আৰু লগতে আপোনালোকে যদি ৰিফাৰ কৰি টকা অপাৰেচন কৰিব বিচাৰে তেন্তে ভিডিঅ'ৰ ডেসক্ৰিপচনত এটা এপছৰ লিংক পাই যাব সেই লিংকত ক্লিক কৰি আপোনালোকে এপছটো ডাউনলোড কৰিব নহলে ভিডিঅ'টো চাব যাতে সেই লিংকৰ জৰিয়তে আপোনালোকে টকা অপাৰেচন কৰিব পাৰে সো फ्रेंड्स আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে